নমস্কাৰ আবুৰ ইউটিউব চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই আপোনালোকক দেখুৱাবলৈ লৈ আহিছোঁ কেইটামান খুব ধুনীয়া জোৰা আৰু একেবাৰে কম দামত লগতে আপোনালোকে সিঙ্গেল মেখেলা লাগিলেও পাব ঘৰত পিন্ধিব পৰা তো বলক বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰক প্ৰথমতে দেখুৱাম এটা জোৰা এইটো চাওক এইটো আপুনি ৰাফ ইউজ কৰিব পাৰিব অফিচত গ'লেও পিন্ধিব পাৰে গৰমত য'তে ত'তে পিন্ধিব পৰা জোৰা খুব ধুনীয়া জোৰা হয় এইটো এনেকুৱা এখন চাদৰখন এনেকুৱা হ'ব অলৰেডি এনেকুৱা পাৰি থাকিব আৰু এইটো আঁচলটো হ'ব এনেকুৱা খুব ধুনীয়া কোৱালিটি জোৰা হয় এইটো গোল্ডেন গুণাৰে কাম কৰা আছে আঁচলটোত আৰু এইটো হ'ব ব্লাউজৰ পিচ এইটো গ্ৰে কালাৰত আহিব এইটো ব্লাউজৰ পিচ এনেকুৱা আৰু এইটোৰ লগত মেখেলা থাকিব এইটো হ'ব মেখেলা এখন মেখেলা এনেকুৱা হ'ব এইটো তলত এনেকুৱা থাকিব মেখেলা এইটো বেষ্ট আহল বহল হ'ব পিন্ধাৰ কাৰণে তো এইটো আপোনালোকক লাগিলে ল'ব পাৰে এইটো প্ৰাইচটো হ'ব 499 একেবাৰে কম দামত দিছোঁ হ'লচেল দামত লাগিলে আপোনালোকে ল'ব পাৰে এইটোৰ আৰু এটা কালাৰ আহিব এইটো খুব ধুনীয়া খুবেই পচন্দ কৰে এইটো চাওক এনেকুৱা কালাৰ এইটো এনেকুৱা কালাৰত আহিব এইটো পাৰিটো এনেকুৱা থাকিব গোল্ডেন পাৰি চিম্পল হয় বহুত ষ্টেণ্ডাৰ্ড হয় জোৰাটো এইটো চাওক এনেকুৱা আঁচলটো এনেকুৱা হ'ব এনেকুৱা ইয়াতো ব্লাউজৰ পিচ থাকিব সেম সেইটোৰ দৰে হয় কালাৰটো বেলেগ হয় তো ব্লাউজৰ পিচ আৰু এইখন হ'ব মেখেলাখন এনেকুৱা হ'ব এইটো মেখেলাত ইমান কাম কৰা থাকিব এনেকুৱা ডিজাইনৰ দামটো সেম হ'ব 499 499 টকা তো আপোনালোকৰ শ্বিপিংটো এক্সট্ৰা হ'ব এবাৰ দেখুৱাম আপোনালোক আৰু কেইটামান খুব ধুনীয়া বৰ্তমানে একেবাৰে হিট চলি থকা জোৰা তো বহুত চেল হয় এই জোৰাটো বহুতেই বিচাৰে তো এইটো চাওক এনেকুৱা হ'ব এইটো এনেকুৱা অলৰেডি এনেকুৱা আছে এনেকুৱা গাড়ী দিয়া আছে এইটো গ্ৰে কালাৰত আছে এনেকুৱা কাম থাকিব এনেকুৱা হ'ব এইটো প্ৰিণ্টেড হ'ব এখন চাদৰ আৰু এইখন হ'ব মেখেলাখন এনেকুৱা হ'ব মেখেলাখন গ্ৰে কালাৰত আহিব এইটো আৰু লগতে ব্লাউজৰ পিচো থাকিব এইটো হ'ব ব্লাউজৰ পিচ এনেকুৱা এইটো লাগিলে ল'ব পাৰে এইটোৰ প্ৰাইচ হ'ব মাত্ৰ 379 379 টকা মাত্ৰ 379 এইটোৰ আৰু কালাৰ আহিব এইটো চাওক এইটো আহিব পিংক কালাৰত এনেকুৱা হ'ব আঁচলটো এনেকুৱা হ'ব ডিজাইনটো সেমে হ'ব সেইটোৰ দৰে আৰু এখন হ'ব মেখেলাখন পূৰা আহল বহল হ'ব এনেকুৱা ৰাতি ইউজ কৰাৰ কাৰণে আপোনালোকে ল'ব পাৰে লাগিলে এইটো ব্লাউজৰ পিচ থাকিব এইটোৰ প্ৰাইচ হ'ব 379 আৰু এইটো আহিব হোৱাইট কালাৰত সেম ডিজাইন অলপ ফুলি দেখুৱাই দিছোঁ এইটো চব এনেকুৱা হ'ব অলৰেডি এনেকুৱা থাকিব চাদৰত এখন চাদৰখন আৰু এখন মেখেলাখন ব্লাউজ পিচো থাকিব এইটো প্ৰাইচটো 379 আৰু এইটো কালাৰ আহিব ইয়াত অলপ ফুলি দেখুৱাই দিছোঁ ফুলি দেখুৱাৰ পিছতহে বস্তুটো গম পায় আৰু কিমান ভাল লাগে এইটো চাওক এইখন চাদৰ আঁচলটো এনেকুৱা আৰু এইখন মেখেলাখন এনেকুৱা হ'ব ব্লাউজৰ পিচো থাকিব প্ৰাইচ 379 আৰু এইটো আহিব এনেকুৱা কালাৰৰ এনেকুৱা চাই লওক এখন হ'ব মেখেলা সেম প্ৰাইচ 379 যদি আপোনালোকৰ এইবিলাক জোৰা ভাল লাগে তেনেহ'লে আপোনালোকে এটা স্ক্ৰীনশ্বট ল'ব লৈ মোৰ লগত হোৱাটছআপত যোগাযোগ কৰিব আৰু মই হোৱাটছআপ নম্বৰটো স্ক্ৰীনত দি দিছোঁ আৰু এবাৰ কৈ দিছোঁ লাগিলে যোগাযোগ কৰিব পাৰিব হোৱাটছআপ নাম্বাৰটো হৈছে 7399851352 আপোনালোকে আৰু কিবা বেছিকৈ জানিবলগীয়া থাকিলে কলো কৰিব পাৰে এইবাৰ চাওক কেইটামান একেবাৰে কম দামত জোৰা ঘৰত পিন্ধিব পৰা কটনৰ হয় এইটো আপোনাৰ চাই লওক প্ৰিণ্টেড জোৰা হ'ব কটনৰ এইটো চাওক এনেকুৱা হ'ব এখন চাদৰখন হ'ব এনেকুৱা চাদৰত এনেকুৱা ফিক্স পাৰি থাকিব এনেকুৱা আৰু এইটো হ'ব আঁচলটো এনেকুৱা
কাপোৰটো খুব ধুনীয়া, একেবাৰে সফ্ট কোৱালিটি হয়, গৰমত পিন্ধি খুব আৰাম হ'ব। এইটো আপুনি ঘৰতে পিন্ধিব পাৰে। প্ৰাইচটো একেবাৰে জেনুইন হ'ব, মাত্ৰ 279, মাত্ৰ 279 হ'ব প্ৰাইচ। ইয়াৰ লগত থাকিব আপোনাৰ মেখেলা আৰু ব্লাউজ পিচ। ব্লাউজ পিচটো এনেকুৱা হ'ব, উকা হ'ব, হাতত এনেকুৱা পাৰি থাকিব। এটা মেখেলাখন হ'ব এনেকুৱা প্ৰিণ্টেড হ'ব। এইটোৰ দামটো হ'ব মাত্ৰ 279, 279 টকা। আৰু শ্বিপিংটো এক্সট্ৰা হ'ব। কিন্তু এইটো আপোনালোকে কাৰোবাক গিফ্টটো দিব পাৰিব, গিফ্টৰ কাৰণে বেষ্ট হ'ব। দামটো জেনুইন হয়, এইটো পিন্ধিও খুব আৰাম হ'ব, একেবাৰে কোমল কাপোৰ হয়। আপোনালোকে দেখা পাই গমেই পাইছে কিজানি। এনেকুৱা হ'ব এখন চাদৰ, ফুলটো অলপ বেলেগ ডিজাইনত আছে, এইটো প্ৰিণ্টেড হয়। আৰু আঁচলটো হ'ব এনেকুৱা, এইটো এনেকুৱা ডিজাইনত আছে। আৰু ইয়াৰ মেখেলা আছে, মেখেলাটো এনেকুৱা হ'ব, এনেকুৱা কাম থাকিব। আৰু ব্লাউজ পিচ হ'ব, এইটো ব্লাউজ পিচ, দামটো চেম হ'ব 279। তাৰপিছত এইটো আৰু কালাৰ আহিব। ফুলৰ ডিজাইনবিলাক বেলেগ বেলেগ আছে, মই দেখুৱাই আছোঁ আপোনালোকক ফুলি। এইটো চাওক, এইটো এনেকুৱা ডিজাইন হ'ব অল বডি, এখন চাদৰ এনেকুৱা ডিজাইনত আহিব ফুলবিলাক। আৰু আঁচলটো হ'ব এনেকুৱা। এইখন হ'ব মেখেলা, এনেকুৱা কাম থাকিব মেখেলাত। আৰু এইটো ব্লাউজ পিচ, দামটো চেম 279। আৰু এইটো আহিব এনেকুৱা কাম থাকিব অল বডি। আৰু এইটো প্ৰিণ্টেড হয়, তো এইটোৰ দামটো চেম হ'ব 279। মই দেখুৱাম আপোনালোকক কেইখনমান ছিংগেল মেখেলা। বহুতে বিচাৰি আছে গৰমত ঘৰত পিন্ধা মেখেলা, ছিংগেল মেখেলা অলপ কম দামত। তো আজি মই লৈ আহিছোঁ। লোৱা ভিডিঅ'টোতো দেখুৱাইছিলোঁ, তো বহুত পচন্দ কৰিছিলে, বহুতে লৈছে, বহুত পঠাইছোঁ মই। তো এইবাৰ আৰু এটা অলপ বেলেগ ডিজাইনৰ কটনৰ, পিন্ধি আৰাম হ'ব। এইটো পূৰা ৰেডি থাকিব মেখেলাটো, চিম্পল হয়, ঘৰত পিন্ধাৰ কাৰণে বেষ্ট হয়। এনেকুৱা হ'ব, এইটো ৰেডি থাকিব। এনেকুৱা তলত অলপমান এনেকুৱা কাম থাকিব, সেউজীয়া, বগা, হালধীয়া এনেকুৱা কালাৰত কাম কৰা থাকিব। এইখনৰ প্ৰাইচটো হ'ব একেবাৰে কম, মাত্ৰ 129। এইটো অৰেঞ্জ কালাৰত আহিব। আৰু এইটো আপোনালোকে লাগিলে ল'ব পাৰে, শ্বিপিংটো কিন্তু এক্সট্ৰা দিব লাগিব। ইয়াৰ আৰু কালাৰ বেলেগ বেলেগ আহিব। এইটো চাওক, এনেকুৱা কালাৰত আহিব, ফুলি দেখুৱাই দিছোঁ মই কেইখনমান। এইটো এনেকুৱা হ'ব, এনেকুৱা কাম থাকিব, খুব ধুনীয়া মেখেলা হয়। এইটো ঘৰত পিন্ধাৰ কাৰণে বেষ্ট হয়। এইটো এনেকুৱা কালাৰত আহিব, ৰঙা কালাৰত, ৰঙাত পূৰা ৰেডি থাকিব মেখেলাটো এনেকুৱা। আৰু এখন দেখুৱাই দিছোঁ, এখন হ'ব এনেকুৱা কালাৰ, সেউজীয়া কালাৰত হ'ব এনেকুৱা। এইটো আহিব পিংক কালাৰ, মেখেলা, মাত্ৰ 129। শ্বিপিংটো এক্সট্ৰা হ'ব। এখন চাওক, এইটো চাওক, পাতল পিংক কালাৰত আহিব এনেকুৱা কাম আছে, মাত্ৰ 129। তো এইবিলাক যদি আপোনালোকক লাগে যোগাযোগ কৰিব। আৰু এইবাৰ দেখুৱাম কেইটামান যোৰা, আপোনালোকক যোৱাটো ভিডিঅ'ত মই দেখুৱাইছিলোঁ আৰু খুবেই পচন্দ কৰিছিল বহুতে। আৰু আজি অলপ কেইটামান বেলেগ বেলেগ কালাৰ আহিছে, আৰু সেইবিলাক লগালগে বুকিং হৈ গৈছিল। আৰু আজি আকৌ আনিছোঁ তেনেকুৱা যোৰা, দুটামান কালাৰ খুলি দেখুৱাই দিছোঁ, যদি লাগে আপোনালোকে মোক অৰ্ডাৰ কৰিব পাৰে। তো এইটো চাওক, এইটো স্কাই ব্লু কালাৰত আহিব, এনেকুৱা প্ৰিণ্টেড ফুলৰ এনেকুৱা। এইটোৰ মেখেলা থাকিব এনেকুৱা, এইটো হ'ব মেখেলা, এনেকুৱা কাম থাকিব মেখেলাত। আৰু এইটো ব্লাউজ পিচ, প্ৰাইচটো 379। খুব পচন্দ কৰে মানুহে এই যোৰাটো। এইটো কালাৰ আহিব এনেকুৱা, পাৰ্পল কালাৰ, লাইট পাৰ্পল। এইখন চাদৰখন এনেকুৱা অল বডি এনেকুৱা কাম আছে, এইটো আঁচলটো। আৰু এইখন হ'ব মেখেলাখন, এনেকুৱা হ'ব মেখেলাখন, লগতে ব্লাউজ পিচো থাকিব। প্ৰাইচটো 379, শ্বিপিংটো এক্সট্ৰা হ'ব। এবাৰ চাওক, এইটো এনেকুৱা কালাৰত হ'ব,
এনেকুৱা হ'ব এইটো আঁচলটো এনেকুৱা হ'ব আৰু এখন হ'ব মেখেলাখন লগতে ব্লাউজ পিচো থাকিব দামটো চেম এইটো আহিব পিংক কালাৰত আৰু এইটো আছে এনেকুৱা এইটো খুব ধুনীয়া কালাৰ খুলি দেখুৱাইছোঁ এবাৰ খোলাৰ পিছত খুব ধুনীয়া লাগে এইটো এনেকুৱা কালাৰ হ'ব এইটো হ'ব আঁচলটো এনেকুৱা এইখন হ'ব মেখেলাখন এনেকুৱা হ'ব এইটো হ'ব ব্লাউজ পিচ মাত্ৰ 379 যদি আপোনালোকৰ এইবিলাক ভাল লাগিছে ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে মোৰ লগত যোগাযোগ কৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব